my YouTube channel, guys. Aru azir video to akon man thamaka hobole goise. Bahut din video diya nasilu. Kintu aji mane alap thamaka korilu. Mane azir video to hoise Q&A mane question answer video. Ekdom last lage video to sai rakok. Aru video to suar agote amar channel to pura ekdom mane subscribe koridibo aru like koridibo. Aru guys first comment hoise Sampok Borman aru Sampok Bormane ki comment ডাঙর হলে কি হব ইচ্ছা আৰু মোৰ ডাঙৰ হলে মানে এতিয়াৰ পৰা মানে মোৰ সুপাৰ ডান্সাৰত যাব ইচ্ছা আছে আৰু ডাঙৰ হলে মানে মোৰ ডিম্পু বৰুৱা হব ইচ্ছা আছে আৰু এতিয়া যাও বলক আমাৰ নেক্সট কমেন্ট লৈ আৰু গাইস নেক্সট কমেন্ট হৈছে প্ৰণয় ডেকা দিছে তোমাৰ ভিডিঅ' মজা লাগে তুমি কিমান ক্লাছত পঢ়া কবা আৰু তোমাৰ ঘৰ কত কবা আৰু প্ৰণয় ডেকা মানে মোৰ দাদা হয় ভাইটি হয় কি হয় নেজানো মোৰ ভিডিঅ' চাই ভাল লগাৰ কাৰণে আপোনাক বহুত বহুত থেংক ইউ সো মাছ আৰু মোৰ ঘৰ হ'ল তিহু বৈৰাগী আৰু মই বৰ্তমান ছেভেনত পঢ়ি আছোঁ আৰু গাইজ এতিয়া যাওঁ বলক আমাৰ নেক্সট কমেণ্টটোলৈ আৰু প্ৰণয় ডেকা আৰু এটা কমেণ্ট কৰিছে তোমাৰ জীয়েকজনীৰ নাম ক'বা আৰু গাইজ নেক্সট কমেণ্ট আহিছে মনদীপ বৰ্মন আৰু মনদীপ বৰ্মনে দিছে জীৱনত কি হ'বৰ ইচ্ছা আছে মই কৈছোঁ মোৰ যে জীৱনত মোৰ এজন ডাঙৰ ইউটিউবাৰ আৰু ডেন্সাৰ হ'বলৈ ইচ্ছা আছে আৰু গাইজ নেক্সট কমেণ্ট হেল্ল' হ'ম মানে তোমাৰ ভিডিঅ' বহুত ভাল লাগে চ' থেংক ইউ চ' মাছ আৰু গাইজ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিব লগা হ'ল মানে আজি মানে পাঁচটা কমেণ্টহে ল'লোঁ আৰু Q&A এটা নেক্সট টু পাৰ্ট আহি আছে পাৰ্ট টু Q&A চ' সেইটো ভিডিঅ'ত আৰু মানে যোন যোন মানে থাকি গ'ল তেওঁলোকৰ মানে কমেণ্টটো দিম চ' আজিৰ ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দি যাব চ' থেংক ইউ থেংক ইউ থেংক ইউ চ' মাছ